দিবলে ওলোৱা নাই, ইতিমধ্যে দি পেলাইছে। আৰু সেই ক্ষেত্ৰত অসমৰ ৰাইজে বুজি উঠিছে। আৰু এইবাৰ মোদী চৰকাৰ নহয়, এখন এখন ৰাজ্যৰ পৰা মোদী চৰকাৰ উৎখাত হৈ গৈছে আৰু অসমত বৰ বেয়াকৈ মুখ তেখেতে হ'ব। তেখেতসকলৰ যিটো মিলক মিছলীয়া পৰিভ্ৰমণৰ ৰাজনীতি, এই যেনেকুৱা আপোনালোকে কেইদিনমান পৰা দেখিছে বন্ধন বেংকৰ শিপিনীসকল লোন মাফ কৰি দিম বুলি কৈছে, আজিলৈ চাৰ্টিফিকেট এখন দিয়া নাই। চব তেখেতসকলৰ পৰিভ্ৰমণৰ ৰাজনীতি, কাৰণ সেই মহিলাসকল বিপদত পৰিছে এতিয়া। কাৰণ এইফালে নিৰ্বাচন আহিল, তেখেতসকলে ঋণ মাফৰ কোনো ধৰণৰ চাৰ্টিফিকেট পোৱা নাই, এতিয়া বেংক বিষয়া যাব, তেখেতসকলে ঋণ নামাৰিব, ভৱিষ্যতত আকৌ তেখেতসকলৰ ছাত্ৰ ছাত্ৰী যদি পঢ়া শুনাৰ ক্ষেত্ৰত বাহিৰত যাবলগীয়া হয়, লোন ল'বলগীয়া, সেইটোও নাপাব, চিভিল বেয়া হৈ যাব। গতিকে এইবিলাক সকলো কথা অসমৰ ৰাইজে বুজি উঠিছে। আৰু বিকল্প হিচাপে মই 100% নিশ্চিত হৈছে অসমৰ ৰাইজে যে এইবাৰ আমি জাতীয় পৰিষদ দলক চৰকাৰ গঠন কৰাৰ বাহিৰে আমাৰ অন্য উপায় নাই। গতিকে আপোনালোকে নিশ্চিত থাকক, অসমত আকৌ জাতীয়তাবাদৰ চৰকাৰ উত্থান হৈছে, জাতীয়তাবাদৰ উত্থান হৈছে আৰু জাতীয়তাবাদৰ চৰকাৰ হোৱাটো 100% নিশ্চিত হৈছে। সবকা সাথ সবকা বিকাশ বুলি কোৱাৰ লগে লগে ধৰি লওক এতিয়া তেখেতসকলে এই যিটো তেখেতসকলৰ ডাইলগ সবকা সাথ যিটো তেখেতসকলৰ শ্লোগান, এই শ্লোগান দিয়ে তেখেতসকলে যোৱা 5 বছৰে অসমখনক ফুটি আহিলে। যাৰ কাৰণে তেখেতসকলৰ আপোনালোকে চাবচোন, তেখেতসকলৰ নেতামূলক কথা আৰু কামৰ মিল নাই। আজিলৈ কিছু কিছু সমস্যা তেখেতসকলে প্ৰাৰ্থী ঘোষণা কৰিবই পৰা নাই। কাৰণ আৰু বিজেপি দলৰ যিসকল জ্যেষ্ঠ নেতা আছিল, সেই জ্যেষ্ঠ নেতা এখন ইতিমধ্যে আঁতৰি গৈছে বা আঁতৰাই পঠাইছে। গতিকে ইমান দুৰ্নীতি কৰিছে, সেই দুৰ্নীতিৰ ফলত কি হৈছে অসমৰ ৰাইজে এটা কথা বুজি উঠিছে যে তেখেতসকলে অভিযোগ প্ৰতিভোগীৰে 5 বছৰ পাৰ কৰালে, সমস্যাৰ সমাধান নকৰিলে কোনো ধৰণৰ। গতিকে সবকা সাথ সবকা বিকাশ, আৰু এইটো আজিকালি আপোনালোকে শুনিবলৈ পাব সব সৰ্বানন্দ সোণোৱাল, সকলোৰে আনন্দ সৰ্বানন্দ, সেই গানটো কিন্তু নাইকিয়া হৈ গ'ল। সেইটো নাইকিয়া কিয় গ'ল? এখেতে তেখেতক এতিয়া আকৌ মোদীৰ কথা ক'ব আহিছে, আৰু মোদীটো মিছলীয়া প্ৰধানমন্ত্ৰী বুলি সমগ্ৰ ভাৰতে কৈ আছে। আকৌ অসমত এটা শান্তিৰ পৰিৱেশ 2 মাহৰ পিছত ঘূৰি অহাটো নিশ্চিত হ'ল। সংস্থাপনটো দিব পৰা নাই, ৰেপ বুলি ক'লে আৰু বিভিন্ন ধৰণৰ গোচৰ আছে, মই এইবিলাক বিষয়ত নাযাওঁ। সংস্থাপন বুলি ক'লে মই এটা উদাহৰণ আপোনালোকক দিছোঁ, এই যে লোন মাফ কৰাৰ যিটো কথা ক'লে, লোন মাফ নকৰি তেখেতসকলক সংস্থাপন দিব লাগিছিল, তেখেতসকলক দৈনিক উপাৰ্জনৰ ব্যৱস্থা কৰি দিব লাগিছিলে। কিন্তু লোনো মাফ কৰি দিম বুলি ক'লে লোনৰ চাৰ্টিফিকেটো নিদিলে, আকৌ এইফালে সংস্থাপনটো দূৰৰে কথা। মহিলা অসমৰ যিসকল মহিলা শক্তি যিমান সংগঠন আছে চব ওলাই আহিছে দলে বোলে যে এইবাৰ আমি জাতীয়তাবাদৰ চৰকাৰ আমি নুৰিনজ্যোতি গগৈ ডাঙৰীয়া নেতৃত্বত গঠন কৰিব, একে 100% নিশ্চিত, তাত কোনো সন্দেহ নাই। উজনিৰ পৰা নামনি অসমলৈ অসম জাতীয় পৰিষদৰ সপক্ষে এটা চুনামি আহিছে, আৰু এই চুনামিত কংগ্ৰেছৰ কথা মই ক'ব নাযাওঁ, কংগ্ৰেছটো অস্তিত্বহীন হৈ গৈছিল, কংগ্ৰেছৰ কোনো অস্তিত্বই নাই। এই বিজেপি যি অকণমান বাচিছিলে 2 মিনিটৰ পিছত সেইখিনি নাইকিয়া হৈছে। আমি প্ৰায় 70ৰ ওচৰত আসন পাম, আমাৰ লগত ধৰি লওক ৰাইজৰ দলৰ মিত্ৰতা আছে, আমি মিত্ৰজোঁটে 70খনৰ ওচৰত আসন পাম। আৰু এটা কথা, আমি ক'ৰবাত বন্ধুত্বপূৰ্ণ নিৰ্বাচন খেলিব লগা হৈছে, কিন্তু সমালোচনাটো অকল আমাকে কৰি আছিল, বিজেপি আৰু অকপই কি বন্ধুত্বপূৰ্ণ খেলা নাই নেকি? 5টা সমষ্টিত ঘোষণা কৰিছে কংগ্ৰেছ আৰু ইউডিএফে বন্ধুত্বপূৰ্ণ খেলা নাই নেকি? কিন্তু তেখেতসকলক সমালোচনা নকৰে। আৰু মই আপোনালোক সংবাদ মাধ্যমক অনুৰোধ কৰিছো যে সকলো ক্ষেত্ৰত সমানে নিউজ বাতৰি পৰিৱেশন কৰিব লাগে। কাৰণ আজি দুদিনমানৰ পৰা দেখিবলৈ পাই আছো সংবাদ মাধ্যম যোগে, মই আপোনালোকক উদ্দেশ্যে কোৱা নাই, কিছু কিছু সংবাদ মাধ্যমে যে এজিপি দল, ৰাজ্য দল, বি টিম, এ টিম এইবিলাক কৈ আছে। আমি যদি বন্ধুত্ব খেলিলে এ টিম বি টিম হৈ যাওঁ, এই দুটা দলক কি ক'ব? অগপই হওক, ইউডিএফ হওক, কংগ্ৰেছেই হওক বা বিজেপি হওক, তেখেতসকলেতো বন্ধুত্বপূৰ্ণ খেলিছে। গতিকে এইবিলাক ইচ্যু একো নাই, কিছুমান ক্ষেত্ৰত আমি দলৰ এখন জয়লাভ কৰাৰ কাৰণে বন্ধুত্বপূৰ্ণ নিৰ্বাচন খেলিব লাগিব, তাত কোনো সন্দেহ নাই, এইটো প্ৰত্যেক দলেই কৰি আছে। গতিকে এইটো এইবিলাক খুব সাধাৰণ কথা, গতিকে আমাৰ চৰকাৰ হোৱাটো নিশ্চিত হৈছে, আমাৰ সেইটোৱে মূল কথা। আপুনি যিটো কথা আমাৰ ক্ষেত্ৰত কৈছে, সেই একেটাই কথা কিন্তু এ জি পি আৰু বিজেপিৰ মিত্ৰজোঁটৰ ফালৰ যায় একতা আঙুলি, কাৰণ তেখেতসকলে 7টা ছিটত বা 6টা ছিটত বন্ধুত্বপূৰ্ণ নিৰ্বাচন খেলিম বুলি ক'লে। কংগ্ৰেছ আৰু ইউডিএফো প্ৰায় 10টা ছিটত তেখেতসকলে বন্ধুত্ব আজিটো তালিকা ঘোষণা কৰি আছে। গতিকে সেই তেখেতসকলে য'ত বন্ধুত্ব খেলিব, বহুত নেতাকৰ্মীতো আমাৰ দলটো আহি যোগদান কৰিছে, বহুত নেতাকৰ্মী বা প্ৰাক্তন বিধায়ক মন্ত্ৰী আমাৰ দলটো যোগদান কৰিছে। গতিকে টিকেটৰ বা বঞ্চিত হ'লে একাংশ দল সলাই সেইটো এটা ৰাজনীতিৰ এটা অংশ বুলি ধৰি ল'ব লাগিব। গতিকে এইবিলাক কোনো ধৰণৰ ক্ষতি নকৰে। আমাৰ মূল লক্ষ্য হৈ গ'ল চৰকাৰ গঠন কৰি অসমৰ ৰাইজক সকাহ দিয়া, আৰু সেই স্থানত আমি আৰু বেছিদিনাই উপনীত হ'ব, কেৱল 2 মিনিট আপোনালোকৰ কথা কৈছোঁ।